নমস্কাৰ বন্ধুসকল, আপোনালোকে নিশ্চয় থাম্বনেইল চাই গম পালেই অহাকালিলৈ আছে লাষ্ট ডেট, আৰু এইটো কেনেকৈ এপ্লাই কৰিব মই জনাই দিছোঁ। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ইয়াত আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব আৰু মোবাইলটো আপোনালোকে লেণ্ডস্কপ কৰি ল'ব। ইয়াত আপোনালোকে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। ইয়াত আপোনালোকে ফাৰ্ষ্ট নেম দিব, কনফাৰ্ম ফাৰ্ষ্ট নেম, তাৰপিছত আকৌ কনফাৰ্ম মিডল নেম দিব, তাৰপিছত যদি আকৌ লাষ্ট নেমটো দিব, যদি মিডল নেম আছে দিব, আৰু ইয়াৰ নামটো ধুনীয়াকৈ শ্ব' হৈ যাব। মোবাইল নম্বৰটো দিব, আকৌ কনফাৰ্ম মোবাইল নম্বৰ দিব, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'ৰ মাজতে কৈছোঁ মই। তাৰপিছত ইমেইল আইডি দিব, তাৰপিছত ইয়াত আপোনালোকৰ ইমেইল আইডি যদি দিয়ে, আপোনালোকৰ হটমেইল যদি হটমেইল কৰিব পাৰে, আপোনালোকৰ ইয়াৰ ভিতৰত যিকোনো এটা দিলেই হ'ল। তাৰপিছত আপোনালোকৰ কনফাৰ্ম ইমেইল আইডিটো দি দিব, তাৰপিছত চিকিউৰিটিটো ফিল কৰিব, কেপচাৰটো যদি ধৰিব নোৱাৰে ৰিফ্ৰেছ কৰি গ'লেই হ'ল, সলনি হৈ গৈ থাকিব, এইটো এনেকৈ সলনি হৈ গৈ থাকিব। তেতিয়া আপোনালোকে ইয়াত এইটো বহাব, তাৰপিছত ছেভ এণ্ড নেক্সট ক্লিক কৰিব। মই এতিয়া লগিং প্ৰচেছটো দেখাই দিছোঁ। লগিং প্ৰচেছটো হ'ল এইটো, লগিং ফৰ অলৰেডি ৰেজিষ্টাৰ্ড, মানে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিলে তেওঁলোকে লগিং কৰিব। ইয়াত আপোনালোকৰ ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব, তাৰপিছত আপোনালোকৰ পাছপৰ্টটো দিব, তাৰপিছত চিকিউৰিটিটো ফিল কৰি দিব। আপোনালোকে নিশ্চয় ইয়াৰ কাৰণে কোৱালিফিকেশ্যন কি লাগিব জানিছে, যদি যিসকলে জনা নাই তেওঁলোকক মই এতিয়া জনাই দিছোঁ। ICAAO ৰিক্ৰুইটমেণ্ট 2023, ইয়াত 300টা পদ আছে, এছিষ্টেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ ভেকেঞ্চি, ইয়াত জনাই দিছোঁ মই কোৱালিফিকেশ্যনটোৰ বিষয়ে। ইয়াত লাষ্ট ডেটটো 31 তাৰিখে আছে, মানে অহাকালিলৈ আছে লাষ্ট ডেট। ইয়াত নেম অফ পোষ্টটো হৈছে এটেণ্ডেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ AAO, তাৰপিছত 168, মানে ইয়াত পোষ্টটো AAOত ভেকেঞ্চি আছে 168টা আছে। ইয়াত কেটেগৰিজ ভেকেঞ্চি SC কাৰণে আছে 50টা, ST কাৰণে আছে 27টা, তাৰপিছত OBC কাৰণে আছে 84টা, EWSৰ কাৰণে আছে 27টা, UR কাৰণে আছে 112টা। ইয়াত আপোনালোকৰ দৰমহাটো হৈছে প্ৰতি মাহে 53,600 টকাকৈ পাব আপোনালোকে দৰমহা। তাৰপিছত ইয়াত আপোনালোকৰ এজ লিমিটটো হৈছে 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত আছে এজ লিমিট। তাৰপিছত ইয়াত আপোনালোকৰ এজ ৰিলেকশ্যনটো হৈছে SC ST কাৰণে 5 বছৰ, তাৰপিছত OBC কাৰণে 3 বছৰ, PWBD কেণ্ডিডেটৰ কাৰণে 10 বছৰ, PWBD SC কেণ্ডিডেটৰ কাৰণে 15 বছৰ, PWBD তাৰপিছত OBC কেণ্ডিডেটৰ কাৰণে 13 বছৰ। ইয়াৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন, মানে এনি ষ্ট্ৰীমৰ হ'লেও হ'ব, বেচেলৰ ডিগ্ৰী হ'লেই হ'ল। তাৰপিছত SC ST PWBD কেণ্ডিডেটৰ কাৰণে 85 টকা, তাৰপিছত বাকীখিনি কেণ্ডিডেটৰ কাৰণে 700 টকা পে'মেণ্ট কৰিব লাগিব। আৰু ইয়াত এপ্লিকেশ্যন প্ৰচেছটো আপোনালোকে নিশ্চয় গম পালেই কেনেকুৱা এপ্লিকেশ্যন প্ৰচেছ। এইটো আপোনালোকৰ 15 তাৰিখৰ পৰা অনলাইন এপ্লাই হৈ আছিলে, 31 তাৰিখে আছে লাষ্ট ডেট, মানে অহাকালিলৈ লাষ্ট ডেট আছে। আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰি ল'ব, মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম। থেংকছ ফৰ ৱাচিং।